ডবাৰকে তুৰস্কৰ চহৰ মহানগৰসমূহত জনতাৰ জীৱন আছিল অতিকৈ সাচ্ছন্দ্যপূৰ্ণ। কিন্তু সোমবাৰৰ প্ৰতি নিশাৰ মহাপলয়নকাৰী ভূমিকম্পৰ পাছত হঠাতে পৰিৱৰ্তন হ'ল সকলো। তুৰস্কৰ চহৰ মহানগৰসমূহত জনতাৰ জীৱনত এতিয়া কেৱল মৃত্যুৰ যন্ত্ৰণা। সকলো নিঃশেষ হৈ যোৱা নাগৰিকৰ অসহায় কান্দোন এতিয়া তুৰস্কৰ চহৰ মহানগৰৰ আকাশে পতাহে। সোমবাৰে প্ৰতি নিশাৰ ভূমিকম্পৰ পাছত তুৰস্কৰ মহানগৰসমূহৰ চৌদিশে কেৱল পৰ্বত সমূহ ধ্বংসস্তূপ। ইফালে মৃত্যুমুখীত পৰিণত হোৱা তুৰস্কত ত্বৰিত গতিত বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে ভূমিকম্পত মৃতকৰ লোকৰ সংখ্যা। বৰ্তমানলৈকে তুৰস্কত প্ৰাণ হেৰুৱাইছে 9,000ৰো অধিক ব্যক্তিয়ে। দেশখনত মৃতকৰ সংখ্যা 15,000 বৃদ্ধিৰ আশংকা কৰা হৈছে, কাৰণ সুউচ্চ আট্টালিকাসমূহৰ ধ্বংসস্তূপৰ মাজত এতিয়াও আৱদ্ধ হৈ আছে কেইবা হাজাৰ ব্যক্তি। বিপুল ধ্বংসস্তূপৰ বাবে ইয়াৰ বুজৰ সংখ্যক লোকক জীৱন্ত উদ্ধাৰ কৰাৰ আশা এই মুহূৰ্তত একেবাৰেই নিৰ্বাপিত হৈ পৰিছে। শেহতীয়া তুৰস্কত মৃতকৰ সংখ্যা 15,000ৰো অধিক হোৱাটো প্ৰায় স্পষ্ট হৈ পৰিল। ভূঁইকাপটোত তুৰস্কৰ গাজিয়ানাটেপ, আদিয়ানামান, উছমানিয়া, আছালা আদি এলেকা সৰ্বাধিকভাৱে ক্ষতিগ্ৰস্ত হৈছে। ভূমিকম্পৰ অভিকেন্দ্ৰস্থলী কাহৰামানছৰ প্ৰদেশত মৃত্যু আৰু আঘাতপ্ৰাপ্ত হৈছে সৰ্বাধিক ব্যক্তি। ইফালে ভূমিকম্প বিধ্বস্ত দেশখনত তুৰস্কৰ লগতে বিদেশতো উদ্ধাৰকাৰী দলে দ্ৰুতগতিত উদ্ধাৰ অভিযান আৰম্ভ কৰিছে। ভাৰতীয়, আমেৰিকা, ইউৰোপীয়ান দেশসমূহৰ লগতে চীন উপসাগৰীয় দেশৰ উদ্ধাৰকাৰী দলে চলাই আছে উদ্ধাৰ আৰু সাহায্য অভিযান। সম্প্ৰতি তুৰস্কত তীব্ৰ শীতলহৰ আৰম্ভ হৈছে। এনে শীতলহৰটো 24 ঘণ্টাত অবিৰতভাৱে অভিযান চলাইছে উদ্ধাৰকাৰী দলসমূহে আৰু জীৱন্ত উদ্ধাৰ কৰিছে বৰ্তমানলৈকে 60 ব্যক্তি। ইফালে ছিৰিয়াতো সোমবাৰে ভূমিকম্পই কঁপাই তুলিছিল সমগ্ৰ জনজীৱন। পূৰ্বৰ পৰাই গৃহযুদ্ধত ক্ষত বিক্ষত ছিৰিয়া। ছিৰিয়াৰ সেনাবাহিনী আৰু বিদ্ৰোহী গোটসমূহৰ মাজত সংঘৰ্ষত বিধ্বস্ত হৈ পৰিছে ছিৰিয়াৰ জনজীৱন। ইয়াৰ মাজতে পলংকাৰী ভূমিকম্পটো ছিৰিয়াবাসীৰ বাবে নতুন যন্ত্ৰণাস্বৰূপ চিহ্নিত হৈছে। ইতিমধ্যে ছিৰিয়াত 3,000ৰো অধিক লোকৰ মৃত্যু ঘটিছে, আঘাতপ্ৰাপ্ত হৈছে 5,000ৰো অধিক নাগৰিকৰ। তুৰস্কৰ এলেপু, হামা, লাতাকিয়া, তাৰ্টাছ আদি এলেকাত নিহত হৈছে বহুসংখ্যক ব্যক্তি। পূৰ্বৰ পৰা দুৰ্বল আট্টালিকা ভাগি পৰাৰ বাবে নিহত হৈছে অধিকাংশ ব্যক্তি। আট্টালিকাৰ ধ্বংসস্তূপৰ মাজত আৱদ্ধ হৈ মৃত্যুৰ ঘন গণিছে তিল তিলকৈ হাজাৰ হাজাৰ ব্যক্তিয়ে। মানে যুদ্ধ বিধ্বস্ত হোৱাৰ বাবে চিকিৎসা সেৱা দুৰ্বল হৈ পৰাত ছিৰিয়াত ভূমিকম্পত আঘাতপ্ৰাপ্তসকলৰ চিকিৎসাৰ ক্ষেত্ৰত যথেষ্ট কঠিনতাৰ সৃষ্টি হৈছে। দেশখনৰ হাস্পতালসমূহত ভৰ্তি হৈ পৰিছে ভূমিকম্পত আঘাতপ্ৰাপ্ত লোকেৰে, কিন্তু উপযুক্ত চিকিৎসা সেৱাৰ পৰা বঞ্চিত হৈছে আঘাতপ্ৰাপ্ত ব্যক্তিসকল। সোমবাৰৰ ভূমিকম্পটোৰ বাবে তুৰস্ক আৰু ছিৰিয়া দুয়োখন দেশতেই আন্তঃগাঁথনিৰ ব্যাপক ক্ষতিসাধন হৈছে। দুয়োখন দেশতেই বাটপথ দলঙৰ ব্যাপক ক্ষতিসাধন হোৱাৰ বাবে ব্যাহত হৈ পৰিছে সমগ্ৰ দেশ দুখনৰ যাতায়াত ব্যৱস্থা।